হয় কথাটো আপোনালোকে ঠিকেই গম পাইছে। আপোনালোকে ইতিমধ্যে গম পাইছে যে যোৱা একৈশ তাৰিখে দিনা একৈশ তাৰিখে বগীবিল দলঙৰ দক্ষিণ পাৰে মানে আমাৰ ডিব্ৰুগড় জিলাত এটা ডকাইতি কাৰ্য সংঘটিত হৈছিল। অৰুণাচলৰ ডাকজাৰ কাৰ বুলি এজন ব্যক্তি লিকাবালি, তেখেতে পৰিয়ালসহ তেখেতৰ শাহুমাক ইয়াত হস্পিটেলত ভৰ্তি হৈ আছিলে। তেখেত সেই সংক্ৰান্তত ইয়ালৈ আহিছিলে। আহোঁতে এখন নেনো গাড়ীত তিনি চাৰিজন যুৱকে দলঙৰ এই পাৰে মানে আমাৰ ডিব্ৰুগড় জিলাত আগভেটি ধৰি তেওঁলোকক এখন গাড়ী স্কুটি এখনৰ ইনভলভমেণ্টৰ কথা আছে, ইয়াতে এক্সিডেণ্ট কৰি আহিছে বুলি তেওঁলোকক লগত তৰ্কবাদ কৰে আৰু গাড়ীত উঠি লৈ তেওঁলোকৰ পৰা বলপূৰ্বক তেওঁলোকে 20,000 টকা লৈ যায়। এনেকুৱা ঘটনা আমি বিগত সময়ছোৱাত কেইবাটাও কথা আমি শুনিবলৈ পাইছোঁ। আমি বেছিভাগ কথা আমাৰ ওচৰত অভিযোগ অহা নাই, অভিযোগবিলাক আমি বহুত অভিযোগ পাইছোঁ ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি বা আপোনালোকৰ থ্ৰুৱেদি পাইছোঁ। কিন্তু এই কেছটোৰ ক্ষেত্ৰত আপোনালোকে এটা কথা নিশ্চয় মন কৰিছে যে যিজন ব্যক্তিক 21 তাৰিখৰ দিনা যোৱা 21 তাৰিখে 3 বজাত তেখেতক ডকাইতি ইয়াতে সংঘটিত কৰিছে, তেখেতক ডকাইতি কৰিছে 20,000 টকা, কিন্তু সেই ব্যক্তিজনে আমাক আৰক্ষীক অৱগত নকৰি তেখেতে বেলেগ কিছুমান পন্থা অৱলম্বন কৰিছে। তেখেতৰ দায়িত্ব আছিলে, তেখেতক যেতিয়া ডকাইতিটো হৈছিলে তেখেতে নিয়েৰেষ্ট আমাৰ যিখন পুলিচ ষ্টেচন বা আমাৰ ব্ৰিজত আৰক্ষী থাকে তেখেতে ক'ব লাগিছিলে, তেখেতে কোৱা নাই। আপোনালোকৰ সহযোগত আপোনালোকৰ আমাৰ যিটো আপোনালোকৰ সাংবাদিক বন্ধুসকলৰ যিটো আমাৰ গ্ৰুপ আছে সেই গ্ৰুপত আমি দেখিছোঁ আৰু সেই গ্ৰুপত পৰা আমি আলম লৈ আমি যিজন ভুক্তভোগী তেখেতক আমি বিচাৰি উলিয়াওঁ। তেখেতক আমি মাতি আনি যোৱা 23 তাৰিখে আমি FIR লৈছোঁ তেখেতৰ পৰা আৰু আমি ঘটনাটো তদন্তত নামি পৰোঁ। আমাৰ ডিব্ৰুগড় পুলিচৰ আমাৰ DSP হেডকোৱাৰ্টাৰ, DSP ল' এণ্ড অৰ্ডাৰ, OC আমাৰ বৰবৰুৱা, আমাৰ সদৰ থানাৰ OC, TSI, লাহোৱাল OC, চাবুৱাচি, আমি গোটেই টীমৱৰ্ক হিচাপে আমি এইটো আমি তদন্তত নামি পৰোঁ। কিয়নো এই ঘটনাটো অকল বগীবিলতেই সীমাবদ্ধ নাছিল, এইটো আমাৰ যিটো বাইপাছ, আমাৰ নতুনকৈ হোৱা বাইপাছ দিকম লাহোৱাল চবতে এই ঘটনাটো হৈছে বুলি 3-4টা ঘটনা হোৱা আমাৰ উদাহৰণ আমি পাইছোঁ। আজি আমি সফল হৈছোঁ, আমি এই গোটেই গেংটো 6জন আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। ইতিমধ্যে পঞ্জীয়ন হোৱা এটা গোচৰ বৰবৰুৱা থানাৰ যিটো গোচৰ পঞ্জীয়ন হৈছে 23 তাৰিখে, সেই গোচৰৰ গোচৰীয়াই 3জন যুৱকক আইডেণ্টিফাই কৰিছে। আৰু এতিয়া আমি এখন যিখন নেনো গাড়ী আপোনালোকে সকলোৱে জানে যে ছ'চিয়েল মিডিয়াত নেনো গাড়ী এখনৰ কথা আহি আছিলে আৰু স্কুটি এখনৰ ইনভলভমেণ্ট আহে, আমি দুইখন গাড়ীয়ে আমি পাইছোঁ, দুইখন গাড়ী আমি জব্দ কৰিছোঁ আৰু বাকী আমি চাওঁ এই গেংটোৰ লগত আৰু কোন জড়িত আছে, আমি পৰৱৰ্তী পৰ্যায়ত আমি ব্যৱস্থা ল'ম। তেওঁলোকৰ নাম হৈছে এজনৰ আজাদ আলী, তেখেত লালুকাৰ, এজন জিন্তু ফুকন, এজন হৈছে আপোনাৰ আকিব ৰহমান, আৰ্শাদ আহমেদ, পংকজ দাস আৰু দিলৱাৰ হুছেইন। ইয়াৰ ভিতৰতে আজাদ আলী, জিন্তু ফুকন আৰু আকিব ৰহমানক গুচৰিয়ে চিনাক্ত কৰিছে। চাওক, চেক পোষ্টৰটো আমি আচলতে আমাৰ আপোনালোকে জানে আমাৰ আৰক্ষীয়ে আমি বিভিন্ন সময়ত মাল্টিপুল আমি নাকা চেকিং বিভিন্ন জেগাত কৰি থাকোঁ, কিন্তু আমি পাৰ্মানেণ্টলি এটা জেগাত
আমি চেকিং ৰাখিবলৈ আমি অকণমান আমাৰ অসুবিধা হয় বা সেইটো ইমান ফলপ্ৰসূ নহয়। এটা জেগাত যদি আমি পাৰ্মানেণ্ট নাকা চেকিং এটা লগাওঁ সেইটো ফলপ্ৰসূ নহয়। গতিকে আমি কি কৰোঁ, আমি বিভিন্ন সময়ত বিভিন্ন জেগাত নাকা চেকিং লগাওঁ। আমি সেই নাকা চেকিঙৰ পৰা আমি ফলো পাইছোঁ, সুফলো পাইছোঁ। এই আজাদ আলী, আজাদ আলী বোলাজনকো আমি অলপ দিনৰ আগতে তেনেকৈ আমি এৰেষ্ট কৰিছিলোঁ এটা গাড়ী চুৰি সংক্ৰান্তীয় কেছত। তেওঁ আকৌ জেলৰ পৰা পিছত মুক্ত হৈ আকৌ এইটো কামত তেওঁ নামি পৰে। আপোনালোকে ধৰি লওক আমাক, আপোনালোকে যিহেতু আপোনালোক সাংবাদিক, আপোনালোকে গোটেই আমাৰ কথাখিনি প্ৰচাৰ কৰে। আপোনালোকে পৰৱৰ্তী পৰ্যায়ত যদি এনেকুৱা ঘটনা হয় যিসকল ভুক্তভোগী তেওঁলোকে যাতে অনতিপলমে আমাক আৰক্ষীক অৱগত কৰে এই বিষয়টো, আপোনালোকে এই কথাটো অকণমান চকু দিব। কাৰণ আমি যেতিয়া খবৰ তাত দেৰিকৈ পাওঁগৈ তেতিয়া হয়তো আজিৰ তাৰিখলৈ তেখেতসকল জেলত থাকিলহেঁতেন, যদিও আমি 21 তাৰিখে ঘটনাটো তেখেতে আমাক অৱগত কৰিলেহেঁতেন। এই কথাটো আপোনালোকে অকণমান মন কৰিব। ডাংবুক